নমস্কাৰ আজি মই আপোনালোকক চুলি কাট ব্লাউজৰ কাটিং কৰি দেখুৱাম মই কাটিবলৈ লোৱা ব্লাউজটোৰ জোখ কেইটা হৈছে ফুল লেন্থ 14 ইঞ্চ শোল্ডাৰ 11 ইঞ্চ আৰ্ম হোল 6 ইঞ্চ চেষ্ট 32 ইঞ্চ ওয়েষ্ট 28 ইঞ্চ নেক 2.5 ইঞ্চ ফ্ৰন্ট নেক 6 ইঞ্চ আৰু বেক নেক 9 ইঞ্চ এতিয়া আহক ভিডিঅ'টি আৰম্ভ কৰো প্ৰথমে আমি লাইনিং কাপোৰডোখৰ জোখ লৈ লম তাৰ পাছতহে মেইন ফেব্ৰিকত কাটিম এতিয়া আমি কাপোৰডোখৰ এইদৰে দুভাজ কৰি লৈ বন্ধ ফালটো নিজৰ গাফালে লৈ লম তাৰ পাছত ফ্ৰন্টত হুক লগাবলৈ এইদৰে 1 ইঞ্চি জোখ দি এই কাপোৰডোখৰ তল ফালে মানে ভিতৰ ফালে ভাঁজ কৰি ল'ব লাগিব আমি প্ৰথমতে এইদৰে ফুল লেন্থৰ জোখ দি লম আমাৰ ফুল লেন্থ আছিল 14 ইঞ্চ এইদৰে ইয়াত জোখ দি লম এতিয়া আমি শোল্ডাৰৰ কাৰণে জোখ দি লম শোল্ডাৰ আমাৰ 11 ইঞ্চ আছিল 11 ইঞ্চৰ 2 হাফ কৰিলে 5.5 ইঞ্চ হয় এতিয়া আমি 5.5 ইঞ্চত জোখ দি লম এতিয়া আমি আৰ্ম হোলৰ কাৰণেও 6 ইঞ্চ এইদৰে জোখ দি লম এতিয়া আমি চেষ্টৰ কাৰণে জোখ দিম চেষ্ট আমাৰ 32 ইঞ্চ আছিল 32 ইঞ্চক 4 ডিভাইড কৰিলে 8 ইঞ্চ হয় এতিয়া আমি 8 ইঞ্চত জোখ দি লম আৰু এক্সট্ৰাকে 1 ইঞ্চ বেছিকে লম হেতু আমাৰ সিলাই থোৱাব এতিয়া আমি আকৌ ওয়েষ্টৰ কাৰণে জোখ দি লম ওয়েষ্ট আমাৰ আছিল 28 ইঞ্চক 4 ডিভাইড কৰিলে হ'ব 7 ইঞ্চ এতিয়া আমি 7 ইঞ্চত এইদৰে জোখ দি লম আৰু 1 ইঞ্চ সিলাই কাৰণে এক্সট্ৰাকে লৈ লম এতিয়া আমি নেকৰ কাৰণে 2.5 ইঞ্চত জোখ দি লম তাৰ পাছত ফ্ৰন্ট নেকৰ কাৰণে আমি 6 ইঞ্চত এইদৰে এইডোখৰত জোখ দি লম এতিয়া আমাৰ যিখিনি ডট দিয়া হৈছে সেই ডটখিনি স্কেলৰ সহায়ত আমি মিলাই লম এতিয়া আমাৰ অকা হৈ গৈছে এতিয়া আমি শেপ গিটা দি লম নেকৰ শেপটো মই ৰাউন্ড শেপ দিম আপোনালোকে যেনেকুৱা ডিজাইন বিচাৰে হেতু ডিজাইনৰ শেপ দি লব পাৰিব আৰ্ম হোলৰ শেপটোত আপোনালোকে 1 ইঞ্চৰ ওপৰত শেপ দিব এয়া আমাৰ আৰ্ম হোলৰ শেপ দি হৈ গল এতিয়া আমি ওয়েষ্টৰ পৰা 7 সেন্টিমিটাৰ ওপৰলৈ চিনটা দি লম আৰু 7 সেন্টিমিটাৰ তলৰ ফালে এই 3 সেন্টিমিটাৰত চিনটা দি লম এইদৰে তাৰ পাছত এই ডখৰ পৰা এই 3 সেন্টিমিটাৰ যিখিনি দিলু সেই তাৰ পৰাই আকৌ 7 সেন্টিমিটাৰ জোখত এইদৰে চিনটা দি লম আমাৰ এতিয়া এইডাল মুহাৰি দিব লাগিব এইডালৰ কোনো প্ৰয়োজন নাই এতিয়া মই চিনটো যেনেকৈ দিছিলো এইদৰে আঁকি লম আকৌ এয়া আমাৰ এই গিডখৰটো চিন দি ললো এতিয়া আমি বুকুখনৰ কাৰণে চিন দিম ইয়াত আমাৰ সাইজ আছিল 32 ইঞ্চৰ ব্লাউজটো এতিয়া আমি এই চিনডালৰ পুনে পুনে চিন দিব লাগিব যদি 32 কে বেছি হয় বলে 34 36 তেতিয়া এই চিনডালতকে অলপ এইফালে দিব
এই চিনডাল এইফালে দিব মানে এতিয়া মোৰ 32 কাৰণে এইডালৰ পুনে পুনে চিন দি লৈছো এতিয়া আমি এই ডিঙিৰ শেপটোৰ পৰাই বুকুখনৰ কাৰণে ইয়াত মিলাই দিব লাগিব ইয়াতো ৰাউন্ড শেপ দি দিব এয়া আমাৰ ৰাউন্ড শেপ দি দিলো আৰু এই ফালৰ যেনেকে এই দৰে দিলো ইয়াৰ পৰাও এই দৰে পাতখিলাৰ নিচিনাকে আকৃতিটো হ'ব লাগিব এই চিন দুডালৰ মাজত আমি এই দৰে চিন দি ল'ব লাগিব এয়া সব এয়া হৈ গ'ল এতিয়া আমি যেটো 1 ইঞ্চিৰ হুকৰ কাৰণে মুটুকাই থৈছিলো সেই ডখৰো এই দৰে আঁকি লম যাতে কাটোতে অসুবিধা নহয় এই চিনটো যেটো দিছিলো ইয়াত মিলাই দিব একেবাৰে এই দৰে এই ডিঙিৰ শেপটো এই দৰে মিলাই লব যাতে দেখিবলৈ ভাল লাগে এয়া আমাৰ ব্লাউজৰ শেপ দিয়া হৈ গ'ল এতিয়া আমি এয়া কাটি লম এয়া আমাৰ ফ্ৰন্ট পাৰ্টটো কাটাৰ হৈ গ'ল এতিয়া আমি বেক পাৰ্টটো কাটিম এতিয়া আমি ফ্ৰন্ট পাৰ্টৰ পৰাই বেক পাৰ্টটো কাটিম ফ্ৰন্ট পাৰ্টত আমাৰ কৰ কাৰণে 1 ইঞ্চি বেছিকে লোৱা আছে কিন্তু সেই 1 ইঞ্চিটো আমি বেক পাৰ্টত নলওঁ সেই কাৰণে এই দৰে তলফালে আকৌ ভাঁজ কৰি লম আৰু আমাৰ ফুল লেন্থটো 14 ইঞ্চ আছিল সেই কাৰণে এই 14 ইঞ্চত জিডাল আঁচ দিয়া আছিল সেই আঁচডালত আমি এই দৰে আকৌ তলফালে কাপোৰখন ভাঁজ কৰি লম এয়া হৈ গ'ল এতিয়া আমি ইয়াৰ ওপৰে ওপৰে চিন দি লম এয়া আমাৰ ফ্ৰন্ট পাৰ্ট বা বেক পাৰ্ট আঁকি ললো এতিয়া আমি এই ফ্ৰন্ট পা আৰ্ম হোলটো যেটো আছিলে আমাৰ 1 ইঞ্চি আছিলে কিন্তু 1 ইঞ্চিতকে আধা ইঞ্চি অলপ বেছিকে দিম বেক পাৰ্টটো এয়া মই চিন দিয়ে ললো নেকৰ কাৰণে আমাৰ 2.5 আছিলে ইয়াত এই দৰে চিন দিলম আমাৰ বেক নেকটো আছিলে 9 ইঞ্চ 9 ইঞ্চত আমি ইয়াত যোগ এটা দিলম স্কেলৰ সহায়ত চিনটো দিলম এতিয়া আমি এই ডখৰটো ৰাউন্ড শেপ দি দিম এয়া আমাৰ বেক পাৰ্টটো হৈ গ'ল এতিয়া আমি এইটো কাটি লম এয়া আমাৰ বেক পাৰ্টটো কটা হৈ গ'ল এতিয়া বেক আৰু ফ্ৰন্টৰ যিকিটা আমাৰ ডিঙি পাৰ্ট আছিলে ডিঙি শেপ গিটা আছিলে সেই ডিঙি শেপ গিটাও আমি কাটি লম এয়া আমাৰ বেক পাৰ্টও হৈ গ'ল কাটি এতিয়া ফ্ৰন্ট পাৰ্টও কাটি লম হেদৰে এয়া আমাৰ ফ্ৰন্ট পাৰ্টও কাটি হৈ গ'ল এতিয়া আমি মেইন ফেব্ৰিকত কাটিম প্ৰথমে মেইন ফেব্ৰিকটো এই দৰে দুভাজ কৰি লৈ বন্ধ ফালটো নিজৰ গা ফালে লৈ লওঁ এতিয়া আমি ফ্ৰন্ট পাৰ্টৰ কাৰণে মেইন ফেব্ৰিকত কাটিম আমি আগতে কাটি থোৱা লাইনিং কাপোৰৰ ফ্ৰন্ট পাৰ্টটো মেইন ফেব্ৰিকৰ ওপৰত এই দৰে থৈ ভালকে মিলাই কাটি ল'ব লাগিব এতিয়া আমি কাটি লওঁ আমাৰ ফ্ৰন্ট পাৰ্টটো কটা হৈ গ'ল এতিয়া আমি
ফ্ৰণ্ট পাৰ্টৰ শেপ কেইটা কাটিবলৈ মেইন ফেব্ৰিকটো তলত আৰু লাইনিং কাপোৰটোত শেপ কেইটা অকা আছে কাৰণে ওপৰত থৈ ভালদৰে মিলাই কাটি ল'ব লাগিব। এতিয়া আমি কাটি লওঁ আহক। এয়া আমাৰ ফ্ৰণ্ট পাৰ্টৰ কাৰণে। এতিয়া আমি বেক পাৰ্টটো কাটিম। বেক পাৰ্টটো কাটিবলৈও এইদৰে কাপোৰখন দুভাজ কৰি লৈ বন্ধ ফালটো নিজৰ গা ফালে থৈ ল'ব লাগিব। ফ্ৰণ্ট পাৰ্টটো কটাৰ দৰেই বেক পাৰ্টটো একেদৰে কাটিব লাগিব। মেইন ফেব্ৰিকটো তলত আৰু লাইনিং কাপোৰটো ওপৰত থৈ এইদৰে এতিয়া আমি চিন দি ল'ম যাতে কাটিবলৈ সহজ হয়। তাৰ পাছত আমি কাটিম। এতিয়া আমাৰ অকা হৈ গ'ল। এতিয়া আমি আকৌ কাটি ল'ম। আমাৰ বেক পাৰ্টটো কটা হৈ গ'ল। এতিয়া আমি হাতৰ কাৰণে কাপোৰ কাটি ল'ম। প্ৰথমে আমি লাইনিং কাপোৰত কাটি ল'ম, তাৰ পাছতহে মেইন ফেব্ৰিকত কাটিম। কাপোৰখন আমি এইদৰে 4 ভাঁজ কৰি ল'ব লাগিব। এতিয়া আমি ফুল লেন্থৰ কাৰণে চিন দিম। আমাৰ ফুল লেন্থ হ'ব 8 ইঞ্চ। এতিয়া চিন দি লৈছো মই 8 ইঞ্চত। আমাৰ বুটম হ'ব 10 ইঞ্চ। 10 ইঞ্চক 2 ডিভাইড কৰিলে 5 ইঞ্চ হ'ব। আমি 5 ইঞ্চত চিন এটা দি ল'ম। 1 ইঞ্চ এক্সট্ৰাকে ল'ব লাগিব চিলাই কাৰণে। এতিয়া আমি আৰ্ম হোলৰ কাৰণে চিন দিম। আমাৰ আৰ্ম হোল হ'ব 7.5 ইঞ্চ। 7.5 ইঞ্চৰ পৰা এইফালে শেপ দিবলৈ 3.5 ইঞ্চত চিন এটা দি ল'ম। আমাৰ আৰ্ম হোল আছিলে 7.5 ইঞ্চ। 7.5 ইঞ্চক 2 ডিভাইড কৰিলে 3.7 ইঞ্চ হ'ব। আমি শেপ দিবলৈ 3.7 ইঞ্চত চিন এটা দি ল'ম। বুটমত আমি 1 ইঞ্চ চিলাই কাৰণে এক্সট্ৰাকে লৈছিলো। সেই একেদৰে আৰ্ম হোলতো চিলাই কাৰণে 1 ইঞ্চ এক্সট্ৰাকে লৈ ল'ম। এতিয়া আমি স্কেলৰ সহায়ত এই চিন কেইটা মিলাই ল'ম। এতিয়া আমাৰ চিন দিয়া হৈ গ'ল। এতিয়া আমি 3.7 ইঞ্চক 3.5 ইঞ্চৰ লগত এইদৰে শেপ দি দিম। আমাৰ বেক পাৰ্টৰ কাৰণে শেপ দিয়া হৈ গ'ল। এতিয়া আমি ফ্ৰণ্ট পাৰ্টৰ কাৰণে শেপ দিম। ফ্ৰণ্ট পাৰ্টত শেপ দিবলৈ প্ৰথমে 3.7 ইঞ্চক 2 ডিভাইড কৰি ল'ম। 2 ডিভাইড কৰিলে 1.8 ইঞ্চ হ'ব। এতিয়া আমি 3.7 ইঞ্চ আৰু 3.5 ইঞ্চৰ মাজত 1.8 ইঞ্চৰ চিন দি আকৌ 1.8 ইঞ্চৰ পৰা ভিতৰ ফালে হাফ ইঞ্চ এইদৰে চিন দি ল'ম। এতিয়া আমি আকৌ 3.7 ইঞ্চৰ পৰা 3.5 ইঞ্চলৈ ভিতৰ ফালে এইদৰে শেপ দি লওঁ। এতিয়া আমাৰ শেপ দিয়া হৈ গ'ল। এতিয়া আমি কাটি ল'ম। এতিয়া আমি ফ্ৰণ্ট পাৰ্টৰ শেপটো কাটি ল'ম। এয়া আমাৰ কাটি হৈ গ'ল। এতিয়া আমি একেদৰে মেইন ফেব্ৰিকতো কাটি ল'ম। আমাৰ লাইনিঙত ফুল লেন্থ আছিলে 8 ইঞ্চ, কিন্তু আমি মেইন ফেব্ৰিকত 8 ইঞ্চতকৈ 1 ইঞ্চ বেছিকৈ ল'ম। বাকী সকলোখিনি একেই থাকিব, সেইকাৰণে মই কৈ নিদিওঁ। আপোনালোকে লাইনিঙৰ যিদৰে কাটিছিলো সেইদৰে ইয়াতো কাটি ল'ব পাৰিব। এয়া আমাৰ চিন দিয়া হৈ গ'ল। এতিয়া আমি কাটি ল'ম। এয়া আমাৰ মেইন ফেব্ৰিকত কাটি হৈ গ'ল। এয়া আমাৰ চুলি কাট ব্লাউজৰ সম্পূৰ্ণ কাটিং। ইয়াৰ পাছৰটো ভিডিঅ'ত আমি এই চুলি কাট ব্লাউজটোৰ চিলাই দেখুৱাম
আপোনালোকৰ যদি এই ভিডিঅ'টো ভাল লাগিলে লাইক কৰিব, শ্বেয়াৰ কৰিব আৰু চেনেলটো সাবস্ক্ৰাইব কৰিব। ধন্যবাদ।